হৈছেনে ৰেকৰ্ডিংটো? অঁ হৈছে। এতিয়া কথাটো হ'ল, প্ৰভুজনাই যেতিয়া অলপ ধৰি লয়, ধৰি তেতিয়া কিন্তু নোটছবিলাক অলপ ইটো সিটো, মাইনাছ টু প্লাছ থ্ৰী, এনেকৈ হয়তো অলপমান আপ ডাউন কৰিব পাৰে, কিন্তু পাৱাৰটো তথাপি থাকে ছিংকিঙত কেনেকৈনো। কিন্তু কিবা এটা ফিল এটা আছে কিন্তু দেই। ছ' আজি মই ট্ৰাই কৰিছোঁ, কিনো হয় চাওঁচোন বাৰু। এক্সট্ৰিম লেভেলত যেতিয়া মালটো ধৰি দিয়া যায় তেতিয়া কেনেকুৱা লাগে গাই। লেটছ গ' আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি, পোৱানে চিনি। নো অটো টিউন, নো অটো টিউন, ইটছ র। পোৱানে চিনি, পোৱানে চিনি, পোৱানে চিনি। একেবাৰে এটা বৃন্দাবনৰ ফিল, কৃষ্ণ ৰাধাৰ যিটো কেমিষ্ট্ৰি, উফ, এটা পবিত্ৰ প্ৰেম আৰু কৃষ্ণ। আৰম্ভ এই পাত, এই পাত নৈৰ পাৰত এচটা শিলত বহি পানীৰ কু ভাষাই বৰণীয়া চুলি তাৰি মেলি তাই জানো কি পাই। ও নাইস। নৈৰ পাৰত এচটা শিলত বহি পানীৰ কু ভাষাই খুন বৰণীয়া চুলি তাৰি মেৰি তাই জানো কি পাই। বুকুত বিচাৰে কাণ পাতি তাই সুৰহত গুণ গুণনি, আনে যোৱা বাটে নোযোৱা ছোৱালীজনী পোৱানে চিনি, পোৱানে চিনি। এনেকে তেখেতে যেতিয়া এইটোৱে ফিল আৰু, এইটোৱে এনেকেই গৈ থাকিব লাগে গ্ৰেজুৱেলি। ইয়েছ গো স্পন্টেনিয়াস, একদম কোনো ধৰণৰ এফেক্টস। দীঘা বাই বাই নাৱৰীয়া হে যায় তাইলৈ কেৰাহীকে চাই, তাইৰ কাষলৈ যাওঁ কি নাযাওঁ কৈ নাওখন নিয়ে চপাই। দীঘা বাই বাই নাৱৰীয়া হে যায় তাইলৈ কেৰাহীকে চাই, তাইৰ কাষলৈ যাওঁ কি নাযাওঁ কৈ নাওখন নিয়ে চপাই। পাৰলৈ কেনে উঠিব সিহঁত নৈৰে লগা পানী, আনে যোৱা বাটে নোযোৱা
ছোৱালী জনী পুৱাৰে চিনি পুৱাৰে চিনি আনে যোৱা বাটে নোযোৱা ছোৱালী জনী পুৱাৰে চিনি পুৱাৰে চিনি পুৱাৰে চিনি পুৱাৰে চিনি।